নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জানাইছোঁ আমাৰ ইউটিউব চেনেলটোলৈ। আজি এই ভিডিঅ'টিত আমি আসাম DME এক্সামৰ বাবে প্ৰয়োজন হোৱাকৈ কিছুমান অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ লৈছোঁ। এই প্ৰশ্নসমূহ আপোনালোকৰ আগন্তুক পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব পাৰে, সেয়েহে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আজি ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে, হৰপ্পান সভ্যতা কোনে আৱিষ্কাৰ কৰিছিল? অনুকল কাৰেক্ট এনচাৰটো হ'ব অপশ্যন এ, দয়াৰাম চাহানী। হৰপ্পান সভ্যতা দয়াৰাম চাহানীয়ে 1921 চনত আৱিষ্কাৰ কৰিছিল। নেক্সট প্ৰশ্নটো হৈছে, কাৰ কাৰ মাজত পানীপতৰ দ্বিতীয় যুদ্ধ সংঘটিত হৈছিল? ইয়াৰে শুদ্ধ উত্তৰটো অপশ্যন চি, আকবৰ আৰু হেমু। আকবৰ আৰু হেমুৰ সৈন্যৰ মাজত 1556 খ্ৰীষ্টাব্দৰ 5 নৱেম্বৰ তাৰিখে পানীপতৰ দ্বিতীয় যুদ্ধ সংঘটিত হৈছিল। নেক্সট প্ৰশ্নটো হৈছে, গুপ্ত বংশৰ প্ৰতিষ্ঠাপক কোন? বনগল শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, শ্ৰীগুপ্ত। গুপ্ত বংশৰ প্ৰতিষ্ঠাপক আছিল শ্ৰীগুপ্ত আৰু গুপ্ত বংশৰ ৰাজধানী আছিল পাটলিপুত্ৰ, আপোনালোকে মনত ৰাখি থব। নেক্সট প্ৰশ্নটো হৈছে, পৃথিৱীৰ সৰ্ববৃহৎ সভ্যতা কোনখন? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, চীন সভ্যতা। চীনৰ সভ্যতাটো হৈছে পৃথিৱীৰ সৰ্ববৃহৎ সভ্যতা। নেক্সট প্ৰশ্নটো হৈছে, ভাৰতৰ ইতিহাস কিমান অংশত বিভক্ত? শুনকল শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, তিনি। এইটো তিনি হ'ব লাগিছিল। ভাৰতৰ ইতিহাস তিনিটা অংশত বিভক্ত, প্ৰাচীন ইতিহাস, মধ্য ইতিহাস আৰু আধুনিক ইতিহাস, এই তিনিটা ভাগতে ভাৰতৰ ইতিহাস বিভক্ত। নেক্সট প্ৰশ্নটো হৈছে, সিন্ধু উপত্যকা সভ্যতাৰ প্ৰধান অৰ্থনৈতিক উৎস কি আছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, কৃষি। সিন্ধু উপত্যকা সভ্যতাৰ প্ৰধান অৰ্থনৈতিক উৎস আছিল কৃষি। পিছৰ প্ৰশ্নটো হৈছে, হিন্দু দৰ্শনৰ উৎস কি? বনগল শুদ্ধ উত্তৰটো অপশ্যন বি, বেদ। হিন্দু দৰ্শনৰ উৎস হৈছে বেদ। পিছৰ প্ৰশ্নটো হৈছে, মহাৰাষ্ট্ৰৰ পৰম্পৰাগত লোকনৃত্য ৰূপ কোনটো? ইয়াৰে শুদ্ধ উত্তৰটো অপশ্যন চি, তামাচা। তামাচাটো হৈছে মহাৰাষ্ট্ৰৰ পৰম্পৰাগত লোকনৃত্য ৰূপ। পিছৰ প্ৰশ্নটো হৈছে, মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় কোন আছিল? শুদ্ধ উত্তৰটো অপশ্যন বি, ৰাকেশ শৰ্মা। ৰাকেশ শৰ্মা আছিল প্ৰথম ভাৰতীয় যিজন মহাকাশলৈ গৈছিল আৰু তেওঁ 1984 চনৰ 3 এপ্ৰিল তাৰিখে মহাকাশত পদাৰ্পণ কৰিছিল। পিছৰ প্ৰশ্নটো হৈছে, ভাৰতীয় জাতীয় কংগ্ৰেছ প্ৰতিষ্ঠাৰ সময়ত ভাৰতৰ ভাইচৰয় কোন আছিল? শুদ্ধ উত্তৰটো অপশ্যন ডি, লৰ্ড ডাফেৰিন। ভাৰতীয় জাতীয় কংগ্ৰেছ গঠন হৈছিল 1885 চনত আৰু সেই সময়ত ভাৰতৰ ভাইচৰয় আছিল লৰ্ড ডাফেৰিন। পিছৰ প্ৰশ্নটো হৈছে, দিল্লীক কেতিয়া ভাৰতৰ ৰাজধানী কৰা হৈছিল? বন্ধুসকল, দিল্লীক 1911 চনত ভাৰতৰ ৰাজধানী কৰা হৈছিল। চ' তাৰ কাৰেক্ট এনচাৰটো অপশ্যন বি, 1911। পিছৰ প্ৰশ্নটো হৈছে, তলত দিয়া কেইজনৰ ভিতৰত কোন সত্যৰ্থ প্ৰকাশৰ সৃষ্টি কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বি, দয়ানন্দ সৰস্বতী। সত্যাৰ্থ প্ৰকাশ নামৰ গ্ৰন্থখনৰ লেখক হৈছে দয়ানন্দ সৰস্বতী। তেওঁ এই গ্ৰন্থখন 1875 চনত ৰচনা কৰিছিল। নেক্সট প্ৰশ্নটো হৈছে, সূৰ্য মন্দিৰ ক'ত অৱস্থিত? বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন ডি, কোণাৰ্ক। সূৰ্য মন্দিৰ কোণাৰ্কত অৱস্থিত। লগতে আপোনালোকে মনত ৰাখি থব, এই কোণাৰ্কত থকা সূৰ্য মন্দিৰটো বিষ্ণু মহাৰাণাই নিৰ্মাণ কৰিছিল। পিছৰ প্ৰশ্নটো হৈছে, প্ৰাৰ্থনা সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল? বন্ধুসকল, প্ৰাৰ্থনা সমাজ প্ৰতিষ্ঠা কৰিছিল আত্মৰাম পাণ্ডুৰাঙে। চ' তাৰ আনচাৰটো হ'ব অপশ্যন চি, আত্মৰাম পাণ্ডুৰাং। পিছৰ প্ৰশ্নটো হৈছে, তলৰ কোনে আৰ্য সমাজ প্ৰতিষ্ঠা কৰিছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, দয়ানন্দ সৰস্বতী। 1875 চনত দয়ানন্দ সৰস্বতীয়ে আৰ্য সমাজ প্ৰতিষ্ঠা কৰিছিল। পিছৰ প্ৰশ্নটো হৈছে, গৌতম বুদ্ধৰ জন্ম ক'ত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন ডি, লুম্বিনী। 623 খ্ৰীষ্টপূৰ্বত নেপালৰ লুম্বিনী নামৰ ঠাইত গৌতম বুদ্ধৰ জন্ম হৈছিল। পিছৰ প্ৰশ্নটো হৈছে, মিকিৰ পাহাৰ কোনখন ৰাজ্যত অৱস্থিত? বনগল মিকিৰ পাহাৰটো অসমত অৱস্থিত। কাৰেক্ট এনচাৰটো অপশ্যন বি, অসম। পিছৰ প্ৰশ্নটো হৈছে, সৌৰজগতৰ পিতৃ কোন?
সুদৰটো অপশ্যন ডি সূৰ্য সৌৰজগতৰ পিতৃ হৈছে সূৰ্য পিছৰ প্ৰশ্নটো হৈছে কোনখন দেশৰ লগত ভাৰতৰ আন্তৰ্জাতিক সীমা দীঘলীয়া সুদৰটো অপশ্যন ডি বাংলাদেশ বাংলাদেশৰ লগত ভাৰতৰ আন্তৰ্জাতিক সীমাটো আটাইতকৈ দীঘল হয় পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীত আমাৰ কিমানটা আশ্চৰ্য আছে ইয়াৰ সুদৰটো অপশ্যন চি সাত পৃথিৱীত সাতটা আশ্চৰ্য আছে পিছৰ প্ৰশ্নটো হৈছে বিশ্বকাপ ফুটবলত চেম্পিয়ন হোৱা প্ৰথম দেশখনৰ নাম কি ইয়াৰ সুদৰটো অপশ্যন চি উৰুগুৱে বিশ্বকাপ ফুটবলত চেম্পিয়ন হোৱা প্ৰথম দেশখন আছিল উৰুগুৱে পিছৰ প্ৰশ্নটো হৈছে অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া মহিলা খেলুৱৈগৰাকীৰ নাম কি সুদৰটো অপশ্যন বি লাভলীনা বৰগোহাঁই লাভলীনা বৰগোহাঁই আছিল অসমৰ প্ৰথমগৰাকী মহিলা খেলুৱৈ যিয়ে অলিম্পিকত অংশগ্ৰহণ কৰিছিল পিছৰ প্ৰশ্নটো হৈছে ১৯১১ চনৰ ২৭ ডিচেম্বৰত প্ৰথমবাৰৰ বাবে ক'ত জনগণ মন গোৱা হৈছিল ইয়াৰে সুদৰটো অপশ্যন চি কলকাতা ১৯১১ চনৰ ২৭ ডিচেম্বৰ তাৰিখে প্ৰথমবাৰৰ বাবে কলকাতাত জনগণ মন গীতটি গোৱা হৈছিল পিছৰ প্ৰশ্নটো হৈছে পঞ্চায়তী ৰাজ দিৱস কেতিয়া পালন কৰা হয় ইয়াৰে কাৰেক্ট এনচাৰটো অপশ্যন চি ২৪ এপ্ৰিল অৰ্থাৎ ২৪ এপ্ৰিল তাৰিখে পঞ্চায়তী ৰাজ দিৱস পালন কৰা হয় পিছৰ প্ৰশ্নটো হৈছে মোহিনীয়াট্টম তলৰ কোনখন ৰাজ্যৰ নৃত্য সুদৰটো অপশ্যন এ কেৰালা মোহিনীয়াট্টমটো হৈছে কেৰালা ৰাজ্যৰ এটা বিখ্যাত নৃত্য নেক্সট প্ৰশ্নটো হৈছে গজনবীৰ মাহমুদে কিমানবাৰ ভাৰত আক্ৰমণ কৰিছিল ইয়াৰে সুদৰটো অপশ্যন এ ১৭বাৰ গজনবীৰ মাহমুদে ভাৰতত ১৭বাৰ আক্ৰমণ কৰিছিল পিছৰ প্ৰশ্নটো হৈছে অসমৰ মুঠ সংসদীয় সমষ্টিৰ সংখ্যা কিমান সুদৰটো অপশ্যন বি ১৪ অসমৰ মুঠ সংসদীয় সমষ্টিৰ সংখ্যা হৈছে ১৪খন পিছৰ প্ৰশ্নটো হৈছে ১৯৬৫ চনত ভাৰত পাক যুদ্ধৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল সুদৰটো অপশ্যন চি লাল বাহাদুৰ শাস্ত্ৰী ১৯৬৫ চনত ভাৰত আৰু পাকিস্তানৰ যুদ্ধৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল লাল বাহাদুৰ শাস্ত্ৰী পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ কেন্দ্ৰীয় ঔষধ গৱেষণা প্ৰতিষ্ঠানটো ক'ত অৱস্থিত ইয়াৰে সুদৰটো অপশ্যন ডি লক্ষ্ণৌ ভাৰতৰ কেন্দ্ৰীয় ঔষধ গৱেষণা প্ৰতিষ্ঠানটো লক্ষ্ণৌত অৱস্থিত আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে তলৰ কোনটো গুৰু নানকৰ জন্মস্থান আছিল সুদৰটো অপশ্যন বি তলবান্দি গুৰু নানকৰ জন্মস্থান আছিল তলবান্দি তলবান্দিতে গুৰু নানকৰ জন্ম হৈছিল বন্ধুসকল আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ আগন্তুক যিকোনো পৰীক্ষাৰ বাবে ভিডিঅ' পাবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বটনটো দবাই দিব ধন্যবাদ।